নমস্কাৰ যিসকল ছাৰ বাইদেউয়ে ছিংগল ট্ৰেন্সফাৰ আৰু মিউচুৱেল ট্ৰেন্সফাৰৰ অৰ্ডাৰ পালে কিন্তু তেওঁলোকে জইন নকৰিলে তেওঁলোকৰ কি শাস্তি হ'ব আজি ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে ছিংগল ট্ৰেন্সফাৰৰ অৰ্ডাৰ ওলাইছে আৰু মিউচুৱেল ট্ৰেন্সফাৰৰ অৰ্ডাৰ ওলাইছে আমাৰ পূজাৰ সময়ত বা কিছু সংখ্যকৰ তাৰ আগতেও অৰ্ডাৰ ওলাইছিলে কিন্তু বহুতে কি হৈছে যিটো ব্লকত এপ্লাই কৰিছিলে সেই ব্লকত নোপোৱাৰ কাৰণে জইন কৰা নাই এই দুদিনত যথেষ্ট ফোন আহিছে তেওঁলোকে জনাইছে যে কি আমি ছাৰ যিটো ব্লকত এপ্লাই কৰিছিলোঁ সেই ব্লকটোত পোৱা নাই ডিষ্ট্ৰিক্টখন ঠিকে আছে ধৰা হ'ল মই ধুবুৰী জিলাৰ পৰা ধেমাজিত এপ্লাই কৰিছিলোঁ ধেমাজি জিলাখন ঠিকে আছে কিন্তু যিটো ব্লকত এপ্লাই কৰিছিলোঁ সেই ব্লকত মই নাপালোঁ গতিকে মই জইন কৰা নাই কিছুমানৰ এনেকুৱা ধৰণৰ হৈছে নিজৰ ইচ্ছাকৃতভাৱে কৰা নাই ঠিক তেতিয়া ইচ্ছা আছিল কিন্তু এতিয়া বেলেগ কোনোবা বেলেগ মিউচুৱেল পাৰ্টনাৰ ওচৰত পালে বা এনেকুৱা ধৰণৰ কথাৰ কাৰণে এপ্লাই কৰা নাই এতিয়া কথা হ'ল আপোনালোকে সুধি আছে যে কি শাস্তি হ'ব সেই কথাটো আমি এতিয়া আপোনালোকক কৈ দিব নোৱাৰিম বা আমি নাজানো সেই কথাটো কিন্তু আপোনালোকক কি কৰা হ'ব পুৰণা ডিষ্ট্ৰিক্টখনৰ পৰা ৰিলিজ দিয়া হ'ব যেতিয়া পুৰণা ডিষ্ট্ৰিক্টখনৰ পৰা ৰিলিজ দিয়া হ'ব ৰিলিজ দিয়া হোৱাৰ লগে লগে আপুনি কি হ'ল সেই ডিষ্ট্ৰিক্টখনৰ আপুনি এমপ্লয়ী নহ'ল অৰ্থাৎ তাৰ পৰা আপুনি দৰমহা নাপাব দৰমহা পাব লাগিলে আপুনি নতুন ডিষ্ট্ৰিক্টখনত জইন কৰিব লাগিব এতিয়া নতুন এটা সমস্যাৰ সৃষ্টি হৈছে প্ৰায় 15-16টা ফোন তেনেকুৱা ধৰণৰ আহিছে যে কি ছাৰ মোৰ দুমাহ আগতে অৰ্ডাৰ ওলাইছিল জইন কৰা নাছিলোঁ নতুন বিদ্যালয় যিখন বিদ্যালয়লৈকে মোৰ ট্ৰেন্সফাৰ বা মিউচুৱেল ট্ৰেন্সফাৰ হৈছিল তাৰ প্ৰধান শিক্ষকৰ লগত মই যোগাযোগ কৰিছিলোঁ যিহেতু দুমাহ বা ডেৰমাহ পাৰ হৈ গ'ল তেওঁলোকে আমাক এতিয়া জইন কৰিব নিদিয়ে বা জইন কৰিব এই নিদিওঁ বুলি কৈছে নিদিওঁ বুলি কোৱাটো স্বাভাৱিক কাৰণ 7 দিন বা 15 দিন বা 10 দিন এটা সময় ধৰি দিয়া হৈছিল তাৰপিছত যিহেতু ভিতৰত যিটো জইন কৰা হোৱা নাই এতিয়া তেওঁ আপোনাক এই জইন কৰিব নিদিয়াটো একেবাৰে স্বাভাৱিক কথা নিদিবই কাৰণ যিখিনি যেতিয়া অৰ্ডাৰটো চাব অৰ্ডাৰটোৰ টাইম ডেটটো চাব আৰু কেইদিনৰ ভিতৰত জইন কৰিব দিছে সেই কথাখিনি চাব যেতিয়া সেইটো নিমিলিব তেওঁ জইন কৰিব নিদিব এতিয়া ইয়াৰ সমস্যাৰ সমাধান কি হ'ব এতিয়া যদি আপুনি সঁচাকৈ মানে ছিংগল ট্ৰেন্সফাৰৰ অৰ্ডাৰ পাইছিলে আৰু আপুনি নতুন জিলাখনত এপ্লাই কৰিব বিচাৰে যদি চাকৰিটো আপোনাৰ অসুবিধা নোহোৱাকৈ বিচাৰে তেতিয়াহ'লে প্ৰথমতে আপুনি সেই জিলাখনৰ ডিষ্ট্ৰিক্ট অফিচাৰৰ লগত যোগাযোগ কৰক যে কি আমাৰ অৰ্ডাৰ ওলাইছিলে কিন্তু আমাৰে ভুল আমি জইন কৰা নাই কিন্তু এতিয়া আমাক ইয়াত জইন কৰিবৰ কাৰণে ব্যৱস্থাখিনি কৰি দিয়ক তেতিয়া ডিষ্ট্ৰিক্ট অফিচাৰে হয়তো ওপৰৰ লগত যোগাযোগ কৰি সেইখিনি জইন কৰিব দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে কিন্তু প্ৰধান শিক্ষকে এইটো এইকাৰণে নোৱাৰিব কাৰণ প্ৰধান শিক্ষকজনে আপুনি যিটো অৰ্ডাৰ কপি লৈ যাব সেই অৰ্ডাৰ কপিটোৰ ওপৰত ভিত্তি কৰিহে কি কৰিব আপোনাক জইন কৰিব দিব বা জইন কৰিব নিদিব কিন্তু ডিষ্ট্ৰিক্টৰ কথাটো বেলেগ ডিষ্ট্ৰিক্টে হয়তো ষ্টেটৰ লগত যোগাযোগ কৰি এওঁলোকক এই নতুনকৈ আহিছে জইন কৰা নাছিল জইন কৰিব দিম নে নিদিম তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি তেওঁলোকক হয়তো জইন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাই দিব গতিকে এইখিনি ধৰণৰ কথা গতিকে আপোনালোকে যিমান পাৰে কম দিনত এই ব্যৱস্থাটো গ্ৰহণ কৰক আৰু ইয়াৰ ওপৰত আৰু বিশেষ কিবা যদি আপোনালোকে ধৰ জানে জানা কথাখিনিও আমাৰ লগত শ্বেয়াৰ কৰক নতুন কিবা তথ্য থাকিব পাৰে বা আপোনালোকে এই ডাইৰেক্টৰ চাইও এবাৰ যোগাযোগ কৰিব পাৰে যে কি এনেকুৱা ধৰণৰ হ'ল আমি জইন কৰা নাছিলোঁ কি কৰিব লাগিব গতিকে আটাইখিনি কথা চালি জাৰি চাওক আৰু আমিও আমাৰ ফালৰ পৰা কি কৰিব পাৰোঁ বা মানে কি কৰিব পাৰোঁ মানে নহয় কি খবৰ পাওঁ সেইখিনি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম শাস্তি বুলি ক'লে এইটোৱে আপোনালোকৰ দৰমহাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব সেই ডিষ্ট্ৰিক্টখনৰ পৰা যেতিয়া ৰিলিজ দিয়া হ'ব আপোনাৰ ৰিলিজ দিয়াৰ লগে লগে আপোনাৰ তাৰ পৰা দৰমহাৰ পৰা ষ্ট্ৰাকচাৰৰ পৰা আপোনাৰ নাম কাট খাই যাব নতুন জিলাখনত এডমিশ্যন নহ'লে চৰি আপুনি জইন নকৰিলে দৰমহাত আপোনাৰ নামটো নুসুমাব অৰ্থাৎ শাস্তি বুলি ক'লে দৰমহাই নাপাব আপুনি দৰমহা বন্ধ হৈ যাব গতিকে আপোনালোকে এনেকুৱা ধৰণে কথাখিনি কৰক আৰু বিশেষকৈ সেই নিৰ্দিষ্ট জিলাখনৰ নতুন যিখন জিলালৈকে আপুনি যাব তাৰ ডিষ্ট্ৰিক্টৰ অফিচাৰজনক বা শিক্ষা বিষয়াজনক আৰু ডাইৰেক্টৰৰ লগত যোগাযোগ কৰি এই ব্যৱস্থাখিনি কৰিবৰ কাৰণে চেষ্টা কৰক আৰু যেতিয়া আপোনালোকে কথাখিনি ক'ব এজন দুজন নহয় বহু সংখ্যক ছাৰ বাইদেউ এনেকুৱা ধৰণৰ নিশ্চয় আছে তেতিয়া সমাধান সূত্ৰ এটা ওলাব আৰু অফিচৰ ফালৰ পৰা নিশ্চয় নতুন কৰি অৰ্ডাৰ দিয়া হ'ব যে কি ট্ৰেন্সফাৰ পৰা যিসকল আছিল দেৰি হ'লেও তেওঁলোকক জইন কৰিবৰ কাৰণে দিয়ক তেতিয়া প্ৰধান শিক্ষকসকলে আপোনাক জইন কৰিবৰ কাৰণে নিশ্চয় দিব ভিডিঅ'টো যদি এই কথাখিনি ক'লোঁ আপোনালোকৰ হাতত কিবা তথ্য থাকিলে ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব